ৰাজ্যত সক্ৰিয় গ্ৰন্থ পাইৰেচি কৰা চক্ৰ জনপ্ৰিয় সাহিত্যিকৰ গ্ৰন্থ পাইৰেচি কৰি আৰক্ষী জালত এজনৰ পিছত আন এগৰাকী গ্ৰন্থ পাইৰেচি চক্ৰৰে যুৱতীও জড়িত দুদিন পূৰ্বে তিনিচুকীয়াৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কপিৰাইট এক্ট উলংঘা কৰি গ্ৰন্থৰ অবৈধ ব্যৱসায় কৰা মন্টু ডেকা নামৰ লোকজনক মন্টু ডেকাক আৰক্ষীয়ে কৰা জেৰাৰ ভিত্তিতে বৃহস্পতিবাৰে পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে গোলাঘাটৰ এগৰাকী যুৱতীক অসম পুথি প্ৰকাশক বিক্ৰেতা সংস্থাৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ যুৱতীগৰাকী কপিৰাইট আইনৰ অধীনত গ্ৰেপ্তাৰ যুৱতীগৰাকী উল্লেখ্য যে এই চক্ৰটোৱে ৰাজ্যখনৰ বহু বিশিষ্ট সাহিত্যিকৰ ৫০০০ৰো অধিক গ্ৰন্থৰ চোৰাং বেপাৰ কৰিছিল গ্ৰন্থসমূহৰ পিডিএফ প্ৰস্তুত কৰি পেহা চলাইছিল চক্ৰটোৱে হোৱাটছএপ যোগে বহু লোকলৈ প্ৰেৰণ কৰি গুগল পে যোগে লৈছিল ধন সকলোৰে জনপ্ৰিয় আমাৰ লেখক তেওঁলোকৰ যিখিনি বিখ্যাত আৰু অতি জনপ্ৰিয় কিতাপ সেই কিতাপবিলাক কৰিছে কি পিডিএফ কৰি পেলাইছে কৰি হোৱাটছএপত দি দিয়ে আৰু গুগল পেত পইচাটো লয় কিন্তু কপিৰাইট এক্টখন কিন্তু আসলে খুব গুৰুত্বপূৰ্ণ আইন কিন্তু আমি গুৰুত্ব দিয়া উচিত আৰু আমি সকলোৱে যাতে এই গোটেই যেটো পাইৰেচি কৰাৰ যেটো ষড়যন্ত্ৰ আৰু যেটো চক্ৰ আছিল আমি যাতে কোনো পথে প্ৰশ্ৰয় নিদো জুটিয়া আৰক্ষী আয়ুক্ত পাৰ্থ হাৰথী মহন্তই উল্লেখ কৰা অনুসৰি অসমৰ মিউজিক সিডি উদ্যোগটোত পাইৰেচি হোৱাৰ দৰে এতিয়া কিতাপৰ ক্ষেত্ৰতো আৰম্ভ হৈছে পাইৰেচি এই ক্ষেত্ৰত কেৱল আৰক্ষীয়ে নহয় জনসাধাৰণকো সহযোগিতা আগবঢ়োৱাৰ আহ্বান আৰক্ষী বিষয়াগৰাকীৰ যেটো ধৰণে কিছু বছৰ আগতে অসমীয়া মিউজিক ইণ্ডাষ্ট্ৰী যেনেকৈ সিডি পাইৰেচি হৈ পেলাই ইণ্ডাষ্ট্ৰীটোৱে শেষ হৈ গ'ল ঠিক একেটা বস্তু হোৱাৰ উপক্ৰম হৈছিল আমাৰ এই অসমীয়া কিতাপৰ ক্ষেত্ৰত তো আমাৰ অসমীয়া কিতাপ অসমীয়া ভাষা অসমীয়া সাহিত্যৰ কাৰণে এটো খুব দৰকাৰী কাৰণ এটো অকল পুলিচৰ ইনভেষ্টিগেশ্যনৰে কমপ্লিট কৰিব পৰা কথা নহয় এটো আমাৰ গোটেই জাতিটোৰ কথা আমি যিখিনি মানুহে অসমীয়া কিতাপ পঢ়ো অসমীয়া ভাষা সাহিত্য ভাল পাওঁ আমি এই মানুহখিনি আমি এনেকুৱা দুই নম্বৰী ধৰণে বিক্ৰী কৰা পিডিএফ বা ইত্যাদি আমি লব নালাগে পঢ়িব নালাগে ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় দাসৰ সহযোগত প্ৰবাল ডেকাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ